কত বাইরে যাবি তো কই দাও নাম ফাকিয়াল নাম ফাকিয়াল কিমান দূর ইয়াপরা বাবা 10 কিলোমিটার হাই তো মজা দিছে কিন্তু তামুল খাব পাইবা দালো ও জেঠাই গো পারে হই হ্যাঁ জেঠাই গো তামুল খাবলে হ্যাঁ পাই যা চাও দাঁত কেটা উলালে চাও ই কইছ মজা লাইছে কিন্তু তোমাক এ ডালি ফুদা এটি মন উন্মাদ হৈ পাহৰ বিচৰণ গানৰে গুঞ্জন আধুৰণ বুকুতে বাঁধি থকা জীৱন ৰোদৰে ৰংৰং সাঁতোৰণ সাঁতুৰি পাৰি হ'বলে যে মন যাত্ৰা হেঁপাহি চিলা দেখাগৰ সমান যাত্ৰা অকণমানি পৃথিৱীৰ অকণমান যাত্ৰা শিখৰে হেঁপাহি অনুমান যাত্ৰা যে নাকি আঁকি যাবে মনে কৰা অভিমান চৰি ধুই ভিতৰলৈ সোমাই যাওঁ ব'লা আগবঢ়া ব'লা মা মাহী ভাইটি গৈ আছে ভিতৰ ভাগটো অকণমান দেখুৱাই দিছোঁ কেনেকৈ মন্দিৰৰ ভিতৰ ভাগটো আছে তো ভিতৰ ভাগটো দেখুৱাইছোঁ মন্দিৰ কেমেৰা কৰি দিছোঁ বিটু আহা ভিতৰ ভাগ একদম শান্ত সুস্থ আমি ধূপ চাকি জ্বলাই গ'লোঁ এতিয়া একদম শান্ত মানুহ নাই একদম শান্ত জেগাডোখৰ আমি ধূপ চাকি জ্বলালোঁ তোমাৰ দাঁতখিনি দেখাই দিলে হৈ যাব
Hello guys. Hello guys. Hello guys. Hello guys. Hello guys. আমি এটা ভিতৰত আছো মন্দিৰৰ তো মই ভিতৰৰ ভাগটো আপোনালোক দেখাই আছো দেখিছেনে নাহকতিয়াত আছো তো মোৰ গাটো বৰ ভাল নহয় ভয়েসটো ইমান ভাল নাহিব চাগে তথাপি মই বেক কেমেৰা কৰি আপোনালোক দেখাই আছো তো আজি মানে কথা কবলে মন যোৱা নাই আহিছো যেতিয়া ভিডিঅ' এটা বনাও বুলি ভাবিছো তো সেই কাৰণে বেক কেমেৰা কৰি দেখাই আছো আৰু বলক তেনেহলে ভিডিঅ'টো বেক কেমেৰাৰে আৰম্ভ কৰি দিওঁ তুমি ফটো উঠিয়ে আছে আহা হিরো হিরো লাগিছে সবতে গোল্ডেন টেম্পলৰ নিচিনা লাগিছে ভিতৰ ভাগটো দেখিছে ওই বেগটো বৰ শান্ত পিছবেলা টাইমত আহিছোঁ আপোনালোকৰ বেক কেমেৰাত দেখুৱাই আছোঁ এই বেক চাইডে আহিলোঁ চাগে বেক কেমেৰাত দেখুৱাই আছো ইভিনিং টাইমত আহিছো এইটো বেক চাইডৰ পৰা দেখুৱাইছোঁ আপোনালোকক ফ্ৰণ্ট চাইডৰ পৰা দেখুৱাম বাৰু এতিয়া বেক চাইডৰ পৰা ভালকৈ মই বুজাব নোৱাৰিম কিন্তু মানে যেনেকৈ হেৰিবিলাকক আপোনাৰ মূৰ্তিবিলাক যেনেকৈ বনাই থোৱা আছে তো দেখুৱাইছোঁ বিনা অনুমতিত প্ৰৱেশ নিষেধ ইয়াত উঠা নিষেধ দেই চোৱা নিষেধ ইয়াত লিখা আছে চাই লোৱা বিটু পৰিৱেশটো কিন্তু বহুত শান্ত ইভিনিং টাইমত আহিছো যিহেতু তো ওচৰতে বুঢ়ীদিহিং নৈখন লাগি আছে বৰ ভিডিঅ'টো বৰ ব্লাৰ ব্লাৰ আহিছে বুঢ়ীদিহিং নৈখন আছে তো তাৰ নৈখনৰ পৰা এপাক আহোঁ আবিতো আহা আকৌ তোমাৰ দাঁতখিনি দেখাই দে এবাৰ ই কৈ দিয়াচোন ই কৈ দিয়া ই কৈ দিয়া না ই কৈ দিয়া ই কৈ দিয়া এবাৰ ই কৈ দিয়া ই কৈ দিয়া না মই তোমাৰ চানাই ভাগ খুৱাম যেতিয়া ই কৰিলে ঠিক আছে বিক্ৰম কৰি দেখুৱাই আছো ধুপি ফুৰা এটি মন উন্মাদ হৈ ধুপি ফুৰা এটি মন উন্মাদ হৈ বিচৰণ গানৰে গুঞ্জন আধুৰণ বুকুতে বাজি থকা জীৱন ৰোদৰে ৰংগ সাঁতোৰাই সাঁতুৰি পাৰি হ'বলে যে মন যাত্ৰা হেঁপাহিছিলা দেহাগৰ সমান যাত্ৰা অকণমানি পৃথিৱীৰ অকণমান যাত্ৰা শিখৰ দৰে হেঁপাহী
किया कि जाने मन करा এটা বনালোঁ তো ইয়াতে থকা মন্দিৰটোলৈ আহিলোঁ বুদ্ধিষ্ট মন্দিৰটোলৈ তো মাহী মই মা তো দেখুৱালোঁ এই বুঢ়ীদিহিঙৰ কাষতে আছে নাহৰকটীয়া তো ঠিক আছে আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইবটো কৰি দিব আৰু এইটো বাই বাই কৈ দিয়া বাই ছাবস্ক্ৰাইব কৰি দিব কৈ দিয়া তুমি একবাৰ হাঁহি দিয়া ভালকৈ হাঁহি দিয়া একবাৰ দেখিলে নাই ল'ৰাটো ইমান ধুনীয়া হাঁহি গৈছে কিন্তু ছাবস্ক্ৰাইবটো কৰিব নাপাহৰিব যিহেতু মোৰ গাটো বৰ ভাল নহয় তো ঠিক আছে ভইচটো বেয়া মানে বহি আছে ঠিক আছে ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ অ'কে বাই বাই